ঘোঁৰা কাউৰী আৰু টিপচী চৰাই লক্ষ্মীনাথ বেজবৰুৱাৰ সাধু। এক বোলে ঘোঁৰা কাউৰী আৰু এটা টিপচী চৰাই আছিল। সিহঁত দুয়ো সখী বন্ধালে। এদিন দুয়ো একেলগে এজোপা গছৰ ডালত বহি আছিল। এনেতে দেখিলে যে এজনী বুঢ়ীয়ে ধান সিজাই চোতালত মেলি দিছে। ঘোঁৰা কাউৰীয়ে টিপচীক ক'লে, সখী সখী চোৱাচোন, সেই বুঢ়ীজনীয়ে সিজোৱা ধান ৰ'দত মেলি দিছে, এথাপ মাৰি আমি আনোহক আহা। টিপচী চৰাইও এৰাহ আনোহক আহা বুলি মাত দিলত ঘোঁৰা কাউৰীয়ে ক'লে, কিন্তু সখী এটা কথা, মই ঠোঁটত যিমান ধান আনিম তুমিও যদি সিমান আনিব নোৱাৰা তেনেহ'লে মই তোমাক খাম। আৰু তুমি যিমান আনিবা ময়ো যদি সিমান আনিব নোৱাৰোঁ তেন্তে তুমি মোক খাবা। ঘোঁৰা কাউৰীৰ কথা শুনি টিপচীয়ে ভাবিলে, মইতো তাতকৈ বেছি ধান একে ঢাপতে আনিব নোৱাৰিমেই। সেই দেখি বুজিছোঁ সি মোক খাবলৈ বুদ্ধি পাতিছে। বাৰু দেখা যাওকচোন সি মোক কেনেকৈ খায়। ইয়াকে ভাবি টিপচীয়ে উত্তৰ দিলে, বাৰু সখী সেয়াই হওক। ঘোঁৰা কাউৰীয়ে ক'লে, তেন্তে তুমি আগেয়ে থাপ মাৰি আনা। টিপচীয়ে উত্তৰ দিলে, নহয় সখী তুমি আগেয়ে আনা। কাউৰীয়ে ক'লে, তুমিহে আগ হ'ব লাগে, মই তোমাৰ পিছতহে। এই কথা শুনি টিপচীয়ে তাৰ এখুদমান ঠোঁটেৰে থাপ মাৰি এঠোঁট ধান আনিলে, কিন্তু সি নিচে তাকৰ। তাৰপিছত ঘোঁৰা কাউৰীয়ে থাপ মাৰি ইমান ধান আনিলে যে টিপচীয়ে অনা ধানতকৈ সি অনেক গুণে সৰহ। ঘোঁৰা কাউৰীয়ে ধান আনিয়ে মাত লগালে, সখী মই এতিয়া তোমাক খাব পাওঁ। টিপচীয়ে উত্তৰ দিলে, নিশ্চয় নিশ্চয় পোৱা, সেই দেখি তুমি মোক খাবা, কিন্তু তাৰ আগে তুমি এটা কথা ৰাখিব লাগিব। তুমি অনুগ্ৰহ কৰি তোমাৰ ঠোঁটটো সাগৰৰ পানীত ধুই মোক খোৱা। ঘোঁৰা কাউৰীয়ে, বাৰু সখী তোমাৰ কথা ৰাখিম, মই এতিয়া সাগৰৰ পানীত ধুই আহোঁগৈ বুলি কৈ উৰি সাগৰৰ কাষ পাই সাগৰক মাতিলে। সাগৰ ককাই, অ' সাগৰ ককাই, সাগৰে উত্তৰ দিলে, কি হৈছে? ঘোঁৰা কাউৰীয়ে ক'লে, দে পানী পখালো ঠোঁট, ভোজন কৰোঁ টিপচী গোট। সাগৰে উত্তৰ দিলে, কিহতকৈ দিম, যদি কিবা এটা পাত্ৰ দিব পাৰা তেন্তে দিব পাৰোঁ। সাগৰৰ কথা শুনি কাউৰীয়েও টেকেলি এটা বিচাৰি কুমাৰৰ ঘৰলৈ গ'ল। কুমাৰক কাউৰীয়ে মাত লগালে, কুমাৰ ককাই ঘৰত আছেনে? কুমাৰে উত্তৰ দিলে, আছোঁ, কিবা হৈছে কৈছে? কাউৰীয়ে ক'লে, দে টেকেলি তোলো পানী, পখলো ঠোঁট, ভোজন কৰোঁ টিপচী গোট। কুমাৰে ক'লে, মোৰ ঘৰত গঢ়া টেকেলি নাই, যদি অলপমান মাটি আনি দিব পাৰা তেন্তে মই টেকেলি এটা গঢ়ি দিব পাৰোঁ। কুমাৰৰ কথা শুনি কাউৰীয়ে মাটিৰ ওচৰলৈ গৈ মাটিক ক'লে, দে মাটি দিওঁ কুমাৰক, গঢ়ক টেকেলি তোলো পানী, পখলো ঠোঁট, ভোজন কৰোঁ টিপচী গোট। মাটিয়ে উত্তৰ দিলে, মই নিজে কেনেকৈ দিম, যদি কিবা উপায়েৰে খান্দি নিব পাৰা নিয়া। মাটিৰ সমিধান পাই কাউৰীয়ে মহৰ ওচৰ পালেগৈ। সি মহক মাত লগালে, দে হিং খান্দো মাটি, দিওঁ কুমাৰক গৰক ঘটি, তোলো পানী, পখলো ঠোঁট, ভোজন কৰোঁ টিপচী গোট। মহে উত্তৰ দিলে, মই নিজে মোৰ শিং কেনেকৈ দিম, যদি কিবা উপায়েৰে নিব পাৰা নিয়া। মহৰ কথা শুনি কাউৰীয়ে গৈ কুকুৰৰ ওচৰ
পাই কুকুরক কলে মাৰ মহ নিউ হিং খান্দুমাটি দিউ কুমাৰক গৰক ঘটি তুলু পানী পখলুঠোঁট ভোজন কৰোঁ টিপচিকুত। কুকুৰে উত্তৰ দিলে, আজি ভালেমানে দিন মই গাখীৰ খাবলৈ পোৱা নাই, সেই দেখি মোৰ গাৰ বল কমি গৈছে। তুমি যদি গাখীৰ খুৱাব পাৰা তেন্তে মই মহ মাৰি দিব পাৰোঁ। এই কথা শুনি কাউৰীয়ে গাখীৰ গাইৰ ওচৰলৈ গৈ গাইক ক'লে, দে গাখীৰ খুৱাও কুকুৰক, বান্ধক বল মাৰক মহ নিউ হিং খান্দুমাটি দিউ কুমাৰক গৰক ঘটি তুলু পানী পখলু ঠোঁট ভোজন কৰোঁ টিপচিগোট। গায়ে উত্তৰ দিলে, মই বুঢ়ী হৈছোঁ ভালেমান, বহুদিন ঘাঁহ খাবলৈ পোৱা নাই, তুমি যদি মোক ভালকৈ এসোপা ঘাঁহ খাবলৈ আনি দিব পাৰা তেন্তে মই তোমাক যিমান গাখীৰ লাগে সিমান দিম। গাইৰ উত্তৰ শুনি কাউৰীয়ে ঘাঁহৰ ওচৰলৈ গৈ ঘাঁহক ক'লে, দে ঘাঁহ খুৱাও গাইক, ওলাওক গাখীৰ খুৱাও কুকুৰক, বান্ধক বল মাৰক মহ নিউ হিং খান্দুমাটি তুলু পানী পখলু ঠোঁট ভোজন কৰোঁ টিপচিগোট। ঘাঁহে উত্তৰ দিলে, মই কেনেকৈ ঘাঁহ দিম, যদি কাটি নিব পাৰা নিয়া। ঘাঁহৰ কথা শুনি কাউৰীয়ে কমাৰৰ ঘৰ পালেগৈ। বাহিৰৰ পৰা কাউৰীয়ে কমাৰক মাত লগালে, কমাৰ কাই ঘৰত আছেনে? কমাৰে উত্তৰ দিলে, আছোঁ কাউৰী ভাই, কি সকামত বা আহিলা? কাউৰীয়ে উত্তৰ দিলে, দে খন্তি কাটো ঘাঁহ, খুৱাও গৰুক ওলাওক গাখীৰ, খুৱাও কুকুৰক বান্ধক বল মাৰক মহ নিউ হিং খান্দুমাটি দিউ কুমাৰক গৰক ঘটি তুলু পানী পখলু ঠোঁট ভোজন কৰোঁ টিপচিগোট। কমাৰে ক'লে, মোৰ জুইকুৰা নুমাই গ'ল, যদি মোক জুই অলপ আনি দিব পাৰা তেন্তে মই এতিয়াই এখন গঢ়ি দিব পাৰোঁ। কাউৰীয়ে কমাৰৰ কথা শুনি চাৰিওফালে চাই দেখিলে যে সাগৰৰ সিপাৰে এঠাইত জুইৰ ধোঁৱা ওলাইছে। দেখিয়ে সি উৰি গৈ সিপাৰ পাই এজনী বুঢ়ীয়ে ধান সিজাই থকা দেখি বুঢ়ীৰ ওচৰ চাপি কাউৰীয়ে ক'লে, আই মোক অলপ জুই দিব পাৰানে? বুঢ়ীয়ে উত্তৰ দিলে, কিহতকৈ দিম? কাউৰীয়ে ক'লে, মোৰ ডেউকাৰ ভিতৰতে বান্ধি দিয়া। বুঢ়ীয়ে তাকে কৰিলে। কাউৰীয়ে জুইৰ আঙঠাৰ টোপোলাটো ডেউকাত বান্ধি লৈ সাগৰৰ ওপৰেদি উৰি আহি থাকোঁতে তাত বতাহ লাগি জ্বলি উঠি ডেউকা পুৰি গ'লত সি মাছসাগৰতে পৰি বুঢ়ী মৰিল। ইফালে টিপচীয়ে মনে মনে কাউৰীৰ পাছে পাছে আহি আগৰ পৰা গুৰিলৈকে এটাইবোৰ লক্ষ্য কৰি আছিল। শেষত কাউৰীৰ এনে মৃত্যু দেখি সি সন্তোষ পাই এজোপা গছৰ ডালৰ পৰা উৰি আন এজোপা গছত পৰিলগৈ আৰু মোৰ কাপোৰ কানি কলা হলত ময়ো গুচি আহিলোঁ। ঢেকিয়াই মেলিলে ঠোৰ, মোৰ কথাৰ পৰিল ওৰ, তামোলে মেলিলে দাবি, কোন কলৈ যাবি? কলা মেকুৰীৰ বগা কাণ ডাকি বোলা ৰাম ৰাম। ইমান পৰে লক্ষ্মীনাথ বেজবৰুৱাৰ ঢোঁৰা কাউৰী আৰু টিপচী চৰাইৰ সাধু শুনিলে।